মৰমৰ অষ্টম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক নিশ্চয় সকলো ভালে আছা ক'ভিড নাইণ্টিনৰ এই যিটো দ্বিতীয় ঢৌ সেই দ্বিতীয় ঢৌত তোমালোকে বৰ বেয়াকৈ ক্ষতিগ্ৰস্ত হৈছে মই সেইটো উপলব্ধি কৰিছোঁ আৰু সেয়ে মই আজি তোমালোকৰ প্ৰথম পাঠৰ যিকেইটা অংক সেই অংকেইটা কৰিবৰ কাৰণে এই ভিডিঅ'টো মই প্ৰস্তুত কৰিছোঁ আশা ৰাখিছোঁ তোমালোকে খুব মনোযোগেৰে এই ভিডিঅ'টো উপভোগ কৰিবা আহাচোন আমি প্ৰথম পাঠত কি আছে সেই বিষয়ে জানিবলৈ চেষ্টা কৰোঁ প্ৰথম পাঠত আছিলে পৰিমেয় সংখ্যা তোমালোকে ইতিমধ্যে বহুতো সংখ্যাৰ নাম শুনিছা পূৰ্ণ সংখ্যা স্বাভাৱিক সংখ্যা অখণ্ড সংখ্যা কিন্তু এই সংখ্যাবিলাকৰ মাজত তোমালোকে ইয়াৰ আগতে পৰিমেয় সংখ্যা এই শব্দটো পোৱা নাছিলা আজি আমি পৰিমেয় সংখ্যাৰ লগত চিনাকি হ'ম কিন্তু তাৰ আগতে আমি অখণ্ড সংখ্যা পূৰ্ণ সংখ্যা বা স্বাভাৱিক সংখ্যা এই সংখ্যাবোৰনো কি অকণমান মনত পেলাই লওঁ আহাচোন বাৰু প্ৰথমতে মই সংখ্যাৰেখা এডালেৰে এইখিনি কথা বুজাব বিচাৰিছোঁ এইডাল হৈছে সংখ্যাৰেখা ইয়াৰ সমাজত আছে শূন্য আৰু সোঁফালে আমি এনেকুৱাকৈ সমান সমান অংশত ভাগ কৰিছোঁ বা অফালেও এনেদৰে সমান সমান অংশত ভাগ কৰিছোঁ এতিয়া এই ভাগবিলাকক আমি নাম দিছোঁ ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট ঠিক তেনেদৰে এইফালে দিছোঁ মাইনাছ ওৱান মাইনাছ টু মাইনাছ থ্ৰী মাইনাছ ফ'ৰ মাইনাছ ফাইভ মাইনাছ ছিক্স মাইনাছ ছেভেন মাইনাছ এইট এনেকুৱা ডট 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 বা এইফালেও আমি এনেকৈ বঢ়াই লৈ গৈ থাকিব পাৰোঁ এতিয়া এই যিখিনি সংখ্যা ইয়াত লিখা হৈছে এই সংখ্যাখিনি তোমালোকে জানা ওৱানৰ পৰা যদি আমি সংখ্যাবোৰ হিচাপ কৰিবলৈ আৰম্ভ কৰোঁ এই সংখ্যাখিনি কোৱা হয় স্বাভাৱিক সংখ্যা তোমালোকে এইটো জানা আকৌ যদি শূন্যৰ পৰা আমি লিখোঁ সংখ্যাবিলাক অৰ্থাৎ শূন্য আৰু স্বাভাৱিক সংখ্যা আটাইবিলাক যদি আমি লগ কৰোঁ তেতিয়া সেইটো ক পূৰ্ণ সংখ্যা এতিয়া শূন্যৰ বাওঁফালৰ যিখিনি সংখ্যা আছিলে ঋণাত্মক যিখিনি সংখ্যা আছিলে সেই সংখ্যাখিনিক বৰ্তমান মই একো নাম দিব খোজা নাই ক্ষন্তেক পিছতে সেই সংখ্যাখিনিৰো নাম দিম কিন্তু তাৰ আগতে আমি চাই লওঁ স্বাভাৱিক সংখ্যাবোৰ শূন্য আৰু এই যে ঋণাত্মক সংখ্যাবোৰ আছিলে এই আটাইবিলাক সংখ্যাক লগ কৰি এটা সংখ্যা বুলি কোৱা হয় সেই সংখ্যাটোৰ নাম হৈছে অখণ্ড সংখ্যা নিশ্চয় তোমালোকে এতিয়া বুজিলা এই অখণ্ড সংখ্যা বুলি কোৱাৰ লগে লগে শূন্যৰ সোঁফালে থকা যিমানবিলাক সংখ্যা আছিলে অৰ্থাৎ এই স্বাভাৱিক সংখ্যাবিলাক আছিলে ইহঁতৰ নাম দিব পৰা হৈ গ'ল ধনাত্মক অখণ্ড সংখ্যা কিয় ক'লোঁ কাৰণ শূন্যৰ সোঁফালে থকা সংখ্যাবিলাক ধনাত্মক হয় অৰ্থাৎ সেইবিলাকৰ যোগ সংখ্যা বুলিও আমি ক'ব পাৰোঁ বা সংখ্যাবিলাকৰ আগত যদিও আমি নিদিওঁ এটা যোগ চিন থাকে আকৌ শূন্যৰ বাওঁফালে থকাবিলাকৰ যিহেতু বিয়োগ চিন আছে আগত সেইকাৰণে এইবিলাকক কোৱা হয় ঋণাত্মক অখণ্ড সংখ্যা এতিয়া আমি কি ক'ব পাৰিম ধনাত্মক অখণ্ড সংখ্যা শূন্য আৰু ঋণাত্মক অখণ্ড সংখ্যা এই আটাইবোৰ লগ লাগি কি হৈছে এটা সংখ্যাৰ সৃষ্টি কৰিছে সেই সংখ্যাটোকে কোৱা হয় অখণ্ড সংখ্যা তোমালোকে নিশ্চয় মনত এটা এতিয়া প্ৰশ্ন হৈছে যিহেতু ওৱানৰ পৰা বাকীবিলাক ধনাত্মক অখণ্ড সংখ্যা এইফালে মাইনাছ ওৱানৰ পৰা এইফালে গোটেইবিলাক ঋণাত্মক অখণ্ড সংখ্যা তেতিয়াহ'লে শূন্যটো কি সংখ্যা শূন্যটো ধনাত্মকো নহয় ঋণাত্মকো নহয় বুজি পালা এতিয়া আমি এই যে সংখ্যাবিলাক পালোঁ স্বাভাৱিক সংখ্যা পূৰ্ণ সংখ্যা বা অখণ্ড সংখ্যা পালোঁ এই অখণ্ড সংখ্যাবিলাকৰ আমি দুটা সংখ্যাৰ মাজত যদি আৰু এটা সংখ্যা বিচাৰোঁ যেনে ধৰি ল'লোঁ আমি ওৱান আৰু টুৰ মাজত এটা এইখিনিতে আমি কি কৰিলোঁ চিন এটা দিলোঁ তাতো এটা সংখ্যা আছে এতিয়া এই সংখ্যাটো কি বাৰু একতকৈ বেছি দুইতকৈ কম বা এক আৰু দুইৰ মাজত থকা সংখ্যাটো কি হ'ব বাৰু এইটো হৈছিলে এক একটো থাকিলে আৰু এই ঘৰটোক আমি কি কৰিলোঁ আধা কৰিলোঁ দুইভাগৰ এক কৰিলোঁ অৰ্থাৎ এইটো হৈছে এসমস্ত দুইভাগৰ এক আৰু ইয়াক লিখা হয় দুইভাগৰ দুই এক গুণ দুই একে তিনি অৰ্থাৎ দুইভাগৰ তিনি এতিয়া এই যে দুইভাগৰ তিনি সংখ্যাটো আমি পালোঁ এইটো দুইভাগৰ তিনি আছিলে আমাৰ ক'ত এইখিনি ঠাইত এই দুইভাগৰ তিনি সংখ্যাটো পূৰ্ণ সংখ্যা স্বাভাৱিক সংখ্যা অখণ্ড সংখ্যা নে আন কিবা সংখ্যা নিশ্চয় তোমালোকে এতিয়া এই সংখ্যাটো এটা নতুন সংখ্যা পালা আৰু এই সংখ্যাটোকে কোৱা হয় পৰিমেয় সংখ্যা তোমালোকে বুজি পালানে এই নতুন নামটোৱেই হৈছে পৰিমেয় সংখ্যা এতিয়া পৰিমেয় সংখ্যা বুলি ক'লে তেতিয়াহ'লে আমি কি বুজি পাম অকল দুই ভাগৰ তিনি চাৰিভাগৰ এক দুই ভাগৰ এক এইবিলাক সংখ্যাই পৰিমেয় সংখ্যা নেকি কেতিয়াও নহয় পৰিমেয় সংখ্যা অসংখ্য আছে তোমালোকে যদি এইফালে অহা তেতিয়া এইফালেও তোমালোকে পাবা মাইনাছ টু বাই থ্ৰী মাইনাছ ফ'ৰ বাই ছেভেন এইবিলাকো হৈছে পৰিমেয় সংখ্যা এইবিলাক ঋণাত্মক পৰিমেয় সংখ্যা আৰু এইবিলাক হৈছে ধনাত্মক পৰিমেয় সংখ্যা এতিয়া তোমালোকে বুজিলা ঋণাত্মক পৰিমেয় সংখ্যা থাকে শূন্যৰ বাওঁফালে আৰু ধনাত্মক পৰিমেয় সংখ্যা থাকে শূন্যৰ সোঁফালে ঠিক আছে এতিয়া তেতিয়াহ'লে মোক তোমালোকে কোৱাচোন ছি সংখ্যাটো আমি অখণ্ড সংখ্যা বুলি জানিছিলোঁ কিন্তু ই পৰিময় সংখ্যা হয় নে নহয় তোমালোকৰ নিশ্চয় এই ক্ষেত্ৰত অকণমান কনফিউজন হ'ল কাৰণ ইতিমধ্যে আমি কৈ থৈছোঁ এইটো এটা পৰিময় সংখ্যা এইটো এটা পৰিময় সংখ্যা কিন্তু ছি সংখ্যাটো তেতিয়াহ'লে কি সংখ্যা এতিয়া আমি যাম কেতিয়া এটা সংখ্যাক আমি পৰিময় সংখ্যা বুলি ক'ব পাৰোঁ এতিয়া চোৱা এটা সংখ্যা পৰিমেয় সংখ্যা হ'ব যদিহে সংখ্যাটোক পি বাই কিউ আকৃতিত প্ৰকাশ কৰিব পাৰি আকৃতিত আকৃতিত প্ৰকাশ কৰিব পাৰি যিকোনো এটা সংখ্যাক যদি পি বাই কিউ আকৃতিত প্ৰকাশ কৰিব পৰা তেতিয়াহ'লে সি পৰিময় সংখ্যা হ'ব কিন্তু ৰবা এইখিনিতে আৰু দুটা চৰ্ত আছে অকল পি বাই কিউ আগতিয়াত প্ৰকাশ কৰিলে নহ'ব আৰু দুটা চৰ্ত আছে পি আৰু কিউ দুয়োটাই কি হ'ব লাগিব অখণ্ড সংখ্যা হ'ব লাগিব অখণ্ড সংখ্যা বুজি পালা সেইকাৰণে মই তোমালোকক কিছু সময় আগতে অখণ্ড সংখ্যা বুজাইছিলোঁ এই দুয়োটাই অখণ্ড সংখ্যা হ'ব লাগিব আৰু এটা আছে চৰ্ত কিউ যিটো হয় বা তলত যিটো থাকিব সেইটো কিন্তু শূন্য হ'ব নোৱাৰিব কিউ ইজ নট ইজকুৱেল টু জিৰ' বুজি পালানে এতিয়া এতিয়া আমি আহিম থ্ৰী সংখ্যাটো পৰিমেয় হয়নে নহয় এতিয়া থ্ৰী সংখ্যাটো ল'লোঁ আমি থ্ৰী সংখ্যাটোক আমি কি লিখিব পাৰোঁ থ্ৰী বাই ওৱান বুলি লিখিব পাৰোঁ কিয় পাৰোঁ কাৰণ প্ৰত্যেক সংখ্যাৰ তলতে এটা এক থাকে এতিয়া এই যিখিনি নিয়ম আছিলে পৰিমেয় সংখ্যাৰ যিখিনি নিয়ম আছিলে সেই নিয়মখিনি ইয়াত হৈছে নে নাই তোমালোকে চোৱা প্ৰথম আছিলে কি ইয়াক পি বাই কিউ আকৃতিত প্ৰকাশ কৰিব পাৰা হ'ব লাগিব আমি এইটো পি বাই কিউ আকৃতিত প্ৰকাশ কৰিছোঁ ইয়াত পি মানে হৈছে থ্ৰী আৰু কি মানে হৈছে ওৱান ঠিক আছে দুই নম্বৰ হ'ল পি আৰু কিউ দুয়োটা অখণ্ড সংখ্যা হ'ব লাগে আমি দেখিলোঁ থ্ৰী আৰু ওৱান দুয়োটাই অখণ্ড সংখ্যা হয় তিনি নম্বৰ হ'ল কিউটো শূন্য হ'ব নালাগে আমাৰ ইয়াত ওৱান আছে গতিকে শূন্য হোৱা নাই আৰু সেইকাৰণে আমি গম পালোঁ যে থ্ৰী এটা পৰিময় সংখ্যা হয় তোমালোকে নিশ্চয় বুজিলা এতিয়া মাইনাছ থ্ৰী বাই ফ'ৰ এইটো পৰিময় সংখ্যা হয়নে নহয় চাই লওঁ আমি কিছু সময় আগতেই গম পাইছোঁ যে শূন্যৰ বাওঁহাতে থকা সংখ্যাবিলাক সদায় শূন্যতকৈ সৰু আৰু সেইবিলাকে হৈছে ঋণাত্মক পৰিমেয়ৰ সংখ্যা গতিকে এইটো পঞ্চাতেই কৈ দিব পাৰি ই এটা পৰিমেয় সংখ্যা হয় কিন্তু আমাৰ এই যিকেইটা নিয়ম আছে সেইকেইটা নিয়ম ইয়াত খাতে নে নাখাতে আমি চাই লওঁ কি আছিলে ইয়াক পি বাই কি আঁকিট প্ৰকাশ কৰিব পাৰি আমি ইয়াৰ পি বাই কিউ আকৃতিত প্ৰকাশ কৰিছোঁ পি আৰু কিউ দুয়োটা অখণ্ড সংখ্যা হ'ব এইটো এটা অখণ্ড সংখ্যা এইটো এটা অখণ্ড সংখ্যা এইটো হৈছে ঋণাত্মক অখণ্ড সংখ্যা আৰু এইটো হৈছে ধনাত্মক অখণ্ড সংখ্যা আৰু কিটো শূন্য হ'ব নালাগে অৰ্থাৎ আমাৰ শূন্য হোৱা নাই তলত চাৰি হৈছে গতিকে এতিয়া আমি গম পালোঁ যে মাইনাছ থ্ৰী বাই ফ'ৰ এটা পৰিমেয় সংখ্যা হয় এতিয়া তোমালোকে পৰিময় সংখ্যাৰ সূত্ৰটো নিশ্চয় লিখিব পাৰিবা যিবোৰ সংখ্যা পি বাই কিউ আকৃতিত প্ৰকাশ কৰিব পাৰি য'ত পি আৰু কিউ দুয়োটাই অখণ্ড সংখ্যা আৰু কি শূন্যৰ সমান নহয় তেতিয়া তেনে সংখ্যাক পৰিমেয় সংখ্যা বুলি কোৱা হয় তোমালোকৰ নিশ্চয় পৰিমেয় সংখ্যা কাক বোলে সেই বিষয়ে ধাৰণা শুদ্ধ হৈছে ইয়াৰ পিছত আহিম পৰিমেয় সংখ্যাৰ যিবিলাক নিয়ম অৰ্থাৎ যিবিলাক বিধি আছে আমাৰ সেই বিধিবিলাক পৰিমেয় সংখ্যাৰ ক্ষেত্ৰত কোনটো খাটে কোনটো নাখাটে সেই বিষয়ে জানিবলৈ আৱদ্ধতা বিধি প্ৰথমতে আমি দেখিছোঁ আৱদ্ধতা বিধিৰ ক্ষেত্ৰত আমাক কোৱা হৈছে যে পৰিমেয় সংখ্যাসমূহে আবদ্ধতা বিধি মানি চলে নে নচলে অৰ্থাৎ যোগ বিয়োগ পূৰণ আৰু শৰণ সাপেক্ষে পৰিমেয় সংখ্যাবোৰ আৱদ্ধ হয় নে নহয় এতিয়া যে আবদ্ধ বুলি কৈছে তোমালোকে কি বুজিলা বাৰু আৱদ্ধ মানে হৈছে বান্ধ খাই থকা বা এটা নিৰ্দিষ্ট সীমাৰ ভিতৰত থকা এতিয়া পৰিমেয় সংখ্যাসমূহৰ ক্ষেত্ৰত কি হয় যদি এটা পৰিমেয় সংখ্যাৰ লগত আন এটা পৰিময় সংখ্যা যোগ কৰোঁতে তাৰ যিটো যোগফল হ'ব সেইটোও যদি পৰিমেয় সংখ্যা হয় তেতিয়াহ'লে আমি বুজি পাম পৰিময় সংখ্যাবিলাক যোগ সাপেক্ষে আৱদ্ধ হয় এতিয়া চাওঁ বাৰু আমি প্ৰথমতে এটা যিকোনো পৰিমেয় সংখ্যা লওঁ থ্ৰী আৰু এটা লওঁ ফ'ৰ ইহঁত দুয়োটাক আমি যোগ কৰি দিওঁ উত্তৰটো পালোঁ ছেভেন এতিয়া থ্ৰীটো এটা পৰিময় সংখ্যা ফ'ৰটো এটা পৰিময় সংখ্যা ইহঁতৰ যিটো যোগ ফল ছেভেন এইটো এটা পৰিমেয় সংখ্যা এনেদৰে আমি যিকোনো পৰিমেয় সংখ্যা যদি যোগ কৰোঁ দুটাই হওক বা তিনিটাই হওক তেতিয়া উত্তৰ যিটো পাম সেইটোও কিন্তু এটা পৰিমেয় সংখ্যাই হ'ব গতিকে আমি নিশ্চিতভাৱে ক'ব পাৰিম যে পৰিমেয় সংখ্যাবিলাক যোগ প্ৰক্ৰিয়া সাপেক্ষে আৱদ্ধ হয় বেলেগ এটা দেখুৱাইছোঁ তোমালোকক ওৱান বাই টু প্লাছ ওৱান বাই ফ'ৰ এইটো আমি যোগ কৰিম এইটো কি হ'ব তলত হ'ব চাৰি দুই আৰু চাৰি লখাগু যিহেতু চাৰি হয় দুইৰে চাৰি হৰণ কৰিলোঁ দুইবাৰ দুই এগুণ দুই যোগ চাৰিৰে চাৰি হৰণ কৰিলোঁ একবাৰ সেই একেৰে একক পূৰণ কৰিলোঁ এক অৰ্থাৎ কিমান হৈছে থ্ৰী বাই ফ'ৰ এতিয়া তোমালোকে চোৱা দুইভাগৰ এক বা ওৱান বাই টু এটা পৰিময়ৰ সংখ্যা আছিল ওৱান বাই ফ'ৰ এটা পৰিমেয় সংখ্যা আছিল ইহঁত দুয়োটাক যোগ কৰি দিয়াৰ ফলত থ্ৰী বাই ফ'ৰ পালোঁ সেইটো এটা পৰিময়ৰ সংখ্যা হয় কিয় হয় থ্ৰী আৰু দুই ফ'ৰ দুয়োটাই অখণ্ড সংখ্যা ই পি বাই কিউ আকৃতিত আছে আৰু যিটো কিউ হয় অৰ্থাৎ যিটো তলত আছে সেইটো শূন্য হোৱা নাই গতিকে থ্ৰী বাই ফ'ৰ এটা পৰিমেয় সংখ্যা হয় আৰু সেইকাৰণে আমি এটা সিদ্ধান্ত লৈ আহিলোঁ যে পৰিমেয় সংখ্যাবোৰ যোগ প্ৰক্ৰিয়া সাপেক্ষে আৱদ্ধ হয় এইবাৰ আমি আহিম পৰিমেয় সংখ্যাবোৰ বিয়োগ প্ৰক্ৰিয়া সাপেক্ষে আৱদ্ধ হয়নে নহয় এইবাৰ আমি চাম যিকোনো এটা পৰিময় সংখ্যা ল'লোঁ ছেভেন ইয়াৰ পৰা আমি আন এটা পৰিমেয় সংখ্যা ল'লোঁ টু বিয়োগ কৰিলোঁ আৰু ৰিজাল্টটো পালোঁ আমি ফাইভ অৰ্থাৎ ছেভেনটো এটা পৰিমেয় সংখ্যা দুই টুটো এটা পৰিমেয়ৰ সংখ্যা আৰু দুয়োটাৰ মাজত বিয়োগ কৰোঁতে আমি পালোঁ ফাইভ সিও এটা পৰিমেয়ৰ সংখ্যা তোমালোকে ইতিমধ্যে গম পাইছা ফাইভ কিয় পৰিমেয়ৰ সংখ্যা কাৰণ ফাইভক আমি ফাইভ বাই ওৱান আকৃতি প্ৰকাশ কৰিব পাৰোঁ সেইকাৰণে ই এটা পৰিমেয়ৰ সংখ্যা এতিয়া এই ধৰণে আমি যদি বেলেগ কিছুমানৰ ক্ষেত্ৰতো পৰীক্ষা কৰি চাওঁ তেতিয়াহ'লে কিন্তু আমি কি পাম যিটো উত্তৰ ওলাব সেইটোৱেও এটা পৰিময় সংখ্যা হ'ব যিমানেই নকৰা কিয় তোমালোকে চোৱা থ্ৰী বাই ফ'ৰ মাইনাছ ওৱান বাই টু এইটোক আমি কৰিলে কি হ'ব চাৰি আৰু দুই লখাগু যিহেতু চাৰি হয় এইটো হ'ব তিনি চাৰিৰে চাৰি হৰণ কৰোঁতে একবাৰ গ'ল এক তিনিগুণ তিনি আৰু বিয়োক চিনেছে বিয়োগ দুইৰে চাৰি হৰণ কৰোঁতে দুই দুগুণ চাৰি দুই বাৰ গ'ল দুই এগুণ দুই এতিয়া ইয়াৰ উত্তৰটো হ'ব ওৱান বাই ফ'ৰ এতিয়া ওৱান বাই ফ'ৰ পৰিমেয় হয়নে নহয় নিশ্চয় ওৱান বাই ফ'ৰ এটা পৰিমেয় সংখ্যা হয় গতিকে আমি বুজি পালোঁ যে এটা পৰিময় সংখ্যাৰ পৰা আন এটা পৰিমেয় সংখ্যা যদি বিয়োগ কৰোঁ তেতিয়াহ'লে আমি আকৌ এটা পৰিময় সংখ্যা পাম আৰু সেইকাৰণে আমি ক'ব পাৰোঁ যে পৰিময় সংখ্যাবোৰ বিয়োগ প্ৰক্ৰিয়া সাপেক্ষে আৱদ্ধ হয় এইবাৰ আহিছোঁ পৰিময় সংখ্যাবোৰ পূৰণ প্ৰক্ৰিয়া সাপেক্ষে আৱদ্ধ হয় নে নহয় পৰীক্ষা কৰিবলৈ যিকোনো আমি দুটা পৰিময় সংখ্যা লওঁ ফাইভ আৰু ফ'ৰ ইহঁতক পূৰণ কৰোঁ ফাইভ ইনটো ফ'ৰ কিমান হ'ব টুৱেণ্টি দেখিলোঁ ফাইভ এটা পৰিমেয় সংখ্যা ফ'ৰো এটা পৰিমেয় সংখ্যা পূৰণ কৰাৰ পিছত পালোঁ আমি টুৱেণ্টি আৰু টুৱেণ্টিও এটা পৰিময় সংখ্যা অকল এইটো ক্ষেত্ৰত কৰিলেই নহ'ব আমি বেলেগকৈও আমি চাব লাগিব যেনে ধৰা মাইনাছ ফাইভ ইণ্টু মাইনাছ ছিক্স ইজ ইকুৱেল টু কিমান হ'ব থাৰ্টি দেখিলা তোমালোকে ঠিক তেনেদৰে মাইনাছ ফাইভ ইণ্টু ফ'ৰ ইজ ইকুৱেল টু মাইনাছ টুৱেণ্টি এই যে টুৱেণ্টি থাৰ্টি মাইনাছ টুৱেণ্টি এই আটাইবিলাকেই পৰিময়ৰ সংখ্যা হয় আমি পিছত আৰু পৰীক্ষা কৰি চাম কিন্তু তথাপি আমি এতিয়াই ক'ব পৰা হ'লোঁ যে এটা পৰিমেয় সংখ্যাৰ লগত আন এটা পৰিময় সংখ্যা পূৰণ কৰিলে যিটো নতুন সংখ্যা পোৱা যাব সেই সংখ্যাটো পৰিমেয় সংখ্যা হ'ব বেলেগ ক্ষেত্ৰত আমি পৰীক্ষা কৰি চাওঁ ওৱান বাই টু এটা পৰিমেয় সংখ্যা তোমালোকে জানা আৰু থ্ৰী বাই ফ'ৰো এটা পৰিমেয় সংখ্যা তোমালোকে জানা ইহঁত দুয়োটাৰ যিটো পূৰণ ফল হ'ব তোমালোকে জানা এই লভ দুটাৰ পূৰণ আৰু হৰ দুটাৰ পূৰণ এনেকৈ কৰিব লাগে গতিকে এক তিনিগুণ তিনি হ'ব চাৰি দুগুণ আঠ হ'ব অৰ্থাৎ থ্ৰী বাই ফ' এইট হ'ব আৰু আমি জানো থ্ৰী বাই এইট এটা পৰিমেয় সংখ্যা বেলেগ বেলেগ ক্ষেত্ৰতো যদি তোমালোকে চোৱা মাইনাছ থ্ৰী বাই ছিক্স ইণ্টু ধৰা ছেভেন বাই ফ'ৰ এই সংখ্যা দুটা পূৰণ কৰিলে কি হ'ব মাইনাছ টুৱেণ্টি ওৱান বাই টুৱেণ্টি ফ'ৰ ইওঁ এটা পৰিময় সংখ্যা গতিকে আমি বুজি পালোঁ যে পৰিমেয় সংখ্যাবোৰ পূৰণ প্ৰক্ৰিয়া সাপেক্ষে আৱদ্ধ হয় বা এটা পৰিময় সংখ্যাৰ লগত আন এটা পৰিমেয় সংখ্যা পূৰণ কৰিলে আকৌ এটা আমি পৰিমেয় সংখ্যাই পাব পাৰোঁ গতিকে পৰিমেয় সংখ্যাবোৰ পূৰণ প্ৰক্ৰিয়া সাপেক্ষে আৱদ্ধ হয় এইবাৰ আমি আহিম পৰিময় সংখ্যাবোৰ বাৰু হৰণ প্ৰক্ৰিয়া সাপেক্ষে আৱদ্ধ হয় নে নহয় অৰ্থাৎ এটা পৰিমেয়ৰ সংখ্যাক আন এটা পৰিমেয়ৰ সংখ্যাৰে হৰণ কৰিলে আকৌ আমি এটা পৰিমেয়ৰ সংখ্যা পামনে নাপাম এতিয়া আমি বিভিন্ন ধৰণৰ পৰিমেয়ৰ সংখ্যাৰ ক্ষেত্ৰত এই সত্যতাটো আমি কৰিবলৈ চেষ্টা কৰিম চাই লওঁ এটা পৰিময়ৰ সংখ্যা ল'লোঁ এইট আন এটা পৰিময় সংখ্যা ল'লোঁ ফ'ৰ এইটক যদি আমি ফ'ৰেৰে ডিভাইড কৰোঁ বা শৰণ কৰোঁ তেতিয়া উত্তৰ পাম দুই দেখা গ'ল এইটো পৰিমেয় এইটো পৰিমেয় উত্তৰটো পৰিমেয় দেখাত আমাৰ এনেকুৱা লাগিছে যেন পৰিমেয় সংখ্যাবিলাক হৰণ প্ৰক্ৰিয়া সাপেক্ষে আৱদ্ধ আন এটা কৰোঁ এইটো এটা পৰিমেয় সংখ্যা এইটো এটা পৰিমেয় সংখ্যা এতিয়া দুইৰে কাটিলে দুই তিনি গুণ ছয় দুইৰে দুই আঠ গুণ ষোল্ল অৰ্থাৎ এইট বাই থ্ৰী এটা পৰিমেয় সংখ্যা তোমালোকৰ এনেকুৱা লাগিছে যেন পৰিমেয় সংখ্যাবোৰ শৰণ প্ৰক্ৰিয়া সাপেক্ষেও আৱদ্ধ হয় কিন্তু ছাত্ৰ ছাত্ৰীসকল তোমালোকে আৰু অকণমান যদি পিছলৈ গৈ চোৱা তেতিয়া কি দেখিবা চোৱা চাৰি এটা পৰিমেয় সংখ্যা শূন্যও এটা পৰিমেয় সংখ্যা ঠিক আছে বুজিলা দুয়োটাই পৰিমেয় সংখ্যা অৰ্থাৎ চাৰিক আমি যদি শূন্যৰে হৰণ কৰিব খোজোঁ তেতিয়া আমাক কোৱা আছে যে ই অ নিৰ্ণেয় অৰ্থাৎ শূন্যৰে কোনো সংখ্যাক হৰণ কৰিব নোৱাৰি তেতিয়াহ'লে চাৰিক শূন্যৰে হৰণ কৰোঁতে আমিতো এইবাৰ এটা পৰিমেয় সংখ্যা নাপালোঁ গতিকে আমি কি ক'ব পাৰোঁ যে পৰিমেয় সংখ্যাবোৰ শৰণ প্ৰক্ৰিয়া সাপেক্ষে আৱদ্ধ নহয় কিন্তু কেৱল শূন্যৰ কাৰণেহে এই ক্ষেত্ৰত শৰণ প্ৰক্ৰিয়া সাপেক্ষে আৱদ্ধ নহয় সেইটো তোমালোকে জানিবা অৰ্থাৎ পৰিমেয় সংখ্যাৰ ক্ষেত্ৰত শূন্যক বাদ দিলে সকলোবিলাক সংখ্যাই শৰণ প্ৰক্ৰিয়া সাপেক্ষে আৱদ্ধ হয় নিশ্চয় এতিয়া তোমালোকে আজি পৰিমেয় সংখ্যাবিলাক শৰণ প্ৰক্ৰিয়া সাপেক্ষে বিয়োগ প্ৰক্ৰিয়া সাপেক্ষে পূৰণ প্ৰক্ৰিয়া সাপেক্ষে যোগ প্ৰক্ৰিয়া সাপেক্ষে আৱদ্ধ হয় নে নহয় সুন্দৰকৈ বুজিবলৈ পাৰিলা এতিয়া ইয়াৰ যিটো পিছৰ পাঠ আছে সেই পাঠত আমি আন যিবিলাক আমাৰ বিধি আছে বিনিময় বিধি বা কৰ্ম বিনিময় বিধি সহযোগ বা সহচৰ্য বিধি এইবিলাকৰ বিষয়ে আমি আলোচনা কৰিম আজিলৈ সময়ো হৈ আহিল তোমালোকক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ইমানতে মই সামৰণি মাৰিছোঁ মোৰ এই চেনেলটো তোমালোকে যদি ভাল পাইছা তেতিয়াহ'লে লাইক কমেণ্ট কৰিবা আৰু তোমালোকৰ বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰিবা ধন্যবাদ